উত্তর পূর্বাঞ্চল প্রথমবারের স্থাপন মীন ক্ষেত্র বিদ্যালয়, সোনাপুরের বগীবাড়ীত স্থাপন হওয়া এই মীন ক্ষেত্র বিদ্যালয়ে হয়েছে ভারত সরকারের স্বীকৃতিপ্রাপ্ত উত্তর পূর্বাঞ্চলের একমাত্র মীন ক্ষেত্র বিদ্যালয়। কলং কপিলি নামৰ এটা বেচৰকাৰী সংস্থাই গ্ৰাম্য অৰ্থনীতিৰ বিকাশৰ বাবে হাতত লৈছিল এই মীন ক্ষেত্ৰ বিদ্যালয় স্থাপনৰ পদক্ষেপ। সোনাপুৰৰ বগীবাৰ স্থাপন হোৱা এই মীন ক্ষেত্ৰ বিদ্যালয়ৰ যোগেদি অসমৰ লগতে চুবুৰীয়া অৰুণাচল আৰু নাগালেণ্ডৰো লক্ষাধিক লোকে মীন পালনেৰে স্বাৱলম্বী হোৱাৰ বাট বিচাৰি পাইছে। কলং কপিলিৰ মীন ক্ষেত্ৰ বিদ্যালয়খন হৈছে উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ মীন ক্ষেত্ৰ বিদ্যালয়, আৰু এই মীন ক্ষেত্ৰ বিদ্যালয়ৰ জৰিয়তে আমি অসম, অৰুণাচল প্ৰদেশ, নাগালেণ্ড, উৰিষ্যা আৰু বিহাৰৰ যুৱক যুৱতীসকলক মীন পালন সম্পৰ্কীয় প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছোঁ, আৰু তেওঁলোকে প্ৰশিক্ষণ সফলভাৱে ইয়াত গ্ৰহণ কৰি আজি তেওঁলোকে নিজৰ অঞ্চলত মীন পালনৰ জৰিয়তে স্বাৱলম্বী হ'ব পাৰিছে। এই মীন ক্ষেত্ৰ বিদ্যালয়ৰ জৰিয়তে বিগত তিনি বছৰত প্ৰায় 10,000 যুৱক যুৱতী প্ৰশিক্ষণ দিয়া হৈছে, আৰু প্ৰশিক্ষণপ্ৰাপ্ত এই যুৱক যুৱতীসকলে নিজ নিজ অঞ্চলত মীন পালনৰ জৰিয়তে বৰ্তমান স্বাৱলম্বী হৈছে। উল্লেখযোগ্য যে কলং কপিলি নামৰ বেচৰকাৰী সংস্থাটোৱে গ্ৰহণ কৰি অহা এই কামসমূহৰ বাবে 2021 চনত ভাৰতৰ শ্ৰেষ্ঠ বেচৰকাৰী সংস্থাৰ বঁটা লাভ কৰিছে। যোৰহাটৰ পৰা মৌচুম বৈশ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। উত্তৰ পূৰ্বাঞ্চলত প্ৰথমবাৰৰ বাবে স্থাপন মীন ক্ষেত্ৰ বিদ্যালয়। সোনাপুৰৰ বগীবাৰীত স্থাপন হোৱা এই মীন ক্ষেত্ৰ বিদ্যালয়ে হৈছে ভাৰত চৰকাৰৰ স্বীকৃতিপ্ৰাপ্ত উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ মীন ক্ষেত্ৰ বিদ্যালয়। কলং কপিলি নামৰ এটা বেচৰকাৰী সংস্থাই গ্ৰাম্য অৰ্থনীতিৰ বিকাশৰ বাবে হাতত লৈছিল এই মীন ক্ষেত্ৰ বিদ্যালয় স্থাপনৰ পদক্ষেপ। সোনাপুৰৰ বগীবাৰ স্থাপন হোৱা এই মীন ক্ষেত্ৰ বিদ্যালয়ৰ যোগেদি অসমৰ লগতে চুবুৰীয়া অৰুণাচল আৰু নাগালেণ্ডৰো লক্ষাধিক লোকে মীন পালনেৰে স্বাৱলম্বী হোৱাৰ বাট বিচাৰি পাইছে। কলং কপিলিৰ মীন ক্ষেত্ৰ বিদ্যালয়খন হৈছে উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ মীন ক্ষেত্ৰ বিদ্যালয়, আৰু এই মীন ক্ষেত্ৰ বিদ্যালয়ৰ জৰিয়তে আমি অসম, অৰুণাচল প্ৰদেশ, নাগালেণ্ড, উৰিষ্যা আৰু বিহাৰৰ যুৱক যুৱতীসকলক মীন পালন সম্পৰ্কীয় প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছোঁ, আৰু তেওঁলোকে প্ৰশিক্ষণ সফলভাৱে ইয়াত গ্ৰহণ কৰি আজি তেওঁলোকে নিজৰ অঞ্চলত মীন পালনৰ জৰিয়তে স্বাৱলম্বী হ'ব পাৰিছে। এই মীন ক্ষেত্ৰ বিদ্যালয়ৰ জৰিয়তে বিগত তিনি বছৰত প্ৰায় 10,000 যুৱক যুৱতী প্ৰশিক্ষণ দিয়া হৈছে, আৰু প্ৰশিক্ষণপ্ৰাপ্ত এই যুৱক যুৱতীসকলে নিজ নিজ অঞ্চলত মীন পালনৰ জৰিয়তে বৰ্তমান স্বাৱলম্বী হৈছে। উল্লেখযোগ্য যে কলং কপিলি নামৰ বেচৰকাৰী সংস্থাটোৱে গ্ৰহণ কৰি অহা এই কামসমূহৰ বাবে 2021 চনত ভাৰতৰ শ্ৰেষ্ঠ বেচৰকাৰী সংস্থাৰ বঁটা লাভ কৰিছে। যোৰহাটৰ পৰা মৌচুম বৈশ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।